তই এতিয়া ইয়াৰ পৰা যা। দেউতাৰে গম পাব লাগিলে বহুত ডাঙৰ কথা। ৰঞ্জুন, দেউতাৰ মতে তুমি গুৱাহাটীলৈ গৈ গুৱাহাটীৰ অফিচৰ কামৰ দায়িত্ব ল'ব লাগে। যিহেতু কামত ব্যস্ত থাকিলে তোমাৰো চিন্তাবোৰ কমিব আৰু মোকো গুৱাহাটীলৈ যাবলৈ কৈছে। মই নাই ৰঞ্জুন বৰ লগত ফোনত যোগাযোগ ৰাখিছে, গতিকে বৌ ক'ত আছিল, কি কথা, এইবোৰ মই নাই আগতে গম পাইছো। আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 7:30।